I'm going to go to the hospital.
자, 뭐래 이 다시 한번 열자. 앉아.
খবৰটো পাই আহোম থানালৈ গ'লো, মাইকী মানুহজনী লৈ গৈছে বোলো আমাৰ বোলো একো নাই, আমাক কেলে জনোৱা নাই বোলো। আইচি ছাৰে কৈছে বৰদা থানাত ল'ৰাটোক ৰাতি তুলিছে, আমাৰ ৰাতি শুনাব লাগে, ইয়াত খবৰ দিব লাগে যে তোমালোকে থানাৰ মানুহ এটা পাইছো বোলো, শুনোৱা নাই। মানুহটো মাৰি পেলাই তাৰপিছত আমাৰ ঘৰত খবৰ দিছে ল'ৰাটো মাৰি পেলাই, আমি আইচাইছো ল'ৰাটো নাই, মৃত্যু হৈ গ'ল।